অসম মিজোৰাম সীমান্তৰ সংঘৰ্ষই জোকাৰিছে সমগ্ৰ দেশ। মিজোৰামৰ নৃশংস আক্ৰমণৰ বিৰুদ্ধে সৰ্বত্ৰে প্ৰতিক্ৰিয়া। বোকাখাটত মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ। অনুসূচিত জাতি সমন্বয়ৰক্ষী উন্নয়ন সমিতি অসমৰ। উল্লেখযোগ্য যে যোৱা 25 জুলাইত অসম মিজোৰাম সীমান্তৰ লাইলাপুৰত মিজো আৰক্ষীৰ লগতে মিজো দুৰ্বৃত্তই অসম আৰক্ষীৰ ওপৰত বৰ্বৰ আক্ৰমণ চলাই 6 জনকৈ আৰক্ষী জোৱানৰ লগতে এজন সাধাৰণ লোকক হত্যা কৰা অমানৱীয় ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা জনাইছে অনুসূচিত জাতি সমন্বয়ৰক্ষী উন্নয়ন সমিতি অসমে। প্ৰথমতে অসম মিজোৰাম সীমান্তৰ যিটো লাইলাপুৰ, লাইলাপুৰত যোৱা ইংৰাজে 25 তাৰিখে যিটো ঘটনা সংঘটিত কৰিলে বা যিটো পৈশাচিক কাণ্ড তেওঁলোকে কাৰ্যব্যৱস্থা কৰিলে, সেই ক্ষেত্ৰত আমি পুনৰবাৰ অনুসূচিত জাতি সমন্বয়ৰক্ষী উন্নয়ন সমিতিৰ পৰা তীব্ৰ গৰিহণা জনাইছোঁ। লগতে এনেকুৱা পৈশাচিক কাণ্ড পুনৰাবৃত্তি নকৰিবলৈ আমি পুনৰবাৰ তেওঁলোকক সকীয়াই থলোঁ। লগতে অসম মিজো সীমান্তৰ লাইলাপুৰত যিসকল অসম আৰক্ষীৰ জোৱান শ্বহীদ হ'ল, তেওঁলোকলৈ আমি অনুসূচিত জাতি সমন্বয়ৰক্ষী উন্নয়ন সমিতিৰ তৰফৰ পৰা, বোকাখাট জিলাৰ তৰফৰ পৰা আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। লগতে তেওঁলোকৰ পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু পুনৰবাৰ এবাৰ ক'ব বিচাৰিছোঁ যে অসম চৰকাৰে এই ক্ষেত্ৰত ভাৰত চৰকাৰৰ লগত এটি সুব্যৱস্থা গ্ৰহণ কৰি তাৎক্ষণিকভাৱে অসম মিজোৰাম সীমান্তৰ যি উত্তেজনাপূৰ্ণ পৰিস্থিতি বিৰাজমান হৈ আছে সেইটো সাম কটাব লাগে। আৰু এই যিটো উত্তৰ পূবৰ যি সাত ভনীৰ ৰাজ্য, এই ৰাজ্যখনৰ যিটো এনাজৰী, এই এনাজৰীডাল যাতে ছিগি নাযায়, এই ক্ষেত্ৰত এটি দৃঢ় পদক্ষেপ গ্ৰহণ কৰিবলৈ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। চাওক, এই ক্ষেত্ৰত আপুনি কোৱা কথাটো আমিও একমত। এই ক্ষেত্ৰত আমি স্মাৰকপত্ৰ ইতিমধ্যে আমি বোকাখাট মহকুমা অধিপতিলৈ আমি প্ৰেৰণ কৰিছোঁৱেই যে গোলাঘাট জিলাত ভেকচিনৰ ক্ষেত্ৰত যি সোপাঢিলা ব্যৱস্থা আৰু ভেকচিনৰ যি নাটনি, এই ব্যৱস্থাটো আমি কোনো পধ্যে গ্ৰহণযোগ্য নহয়। যিহেতু আমি পৰিলক্ষিত যে আমাৰ পৰিলক্ষিত হৈছে যে কিছুমান ভেকচিন চেণ্টাৰত আপোনাৰ ধৰক ভেকচিন আহে 300, তো মানুহৰ লানি নিচিগা লাইন 1000। তো গতিকে এই ক্ষেত্ৰত আচলতে কৰিবলগীয়া ব্যৱস্থাখিনি গোলাঘাট প্ৰশাসনৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত এটি সুৰুঙা ৰৈ গৈছে আমি বিচাৰিছোঁ। লগতে আমি অসম চৰকাৰক তথা গোলাঘাট জিলা প্ৰশাসনক সজোৰে দাবী জনাইছোঁ যে এই ভেকচিন যিটো প্ৰদানৰ ব্যৱস্থা, এইটোক তাৎক্ষণিকভাৱে কাৰ্যব্যৱস্থা কৰি আৰু ভেকচিনৰ যি নাটনি, সেই নাটনিটো অভাৱ সেইটো দূৰ কৰি ইতিমধ্যে তেওঁলোকে ভেকচিন প্ৰদানৰ ব্যৱস্থাটো সক্ৰিয় আৰু তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিব লাগে। লগতে আমি আৰু এটা দাবী কৰিছোঁ যে সমগ্ৰ গোলাঘাট জিলাত যিসকল ভেকচিন প্ৰদান, এতিয়াও যিসকলে ভেকচিন গ্ৰহণ কৰা নাই, সেইসকলৰ ঘৰে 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 ভেকচিন প্ৰদান ব্যৱস্থা কৰাটো আমি আমাৰ সমিতিৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ। বোকাখাটত মহকুমাধিপতিৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা স্মাৰক পত্ৰত 25 জুলাইৰ নিন্দনীয় আৰু অমানৱীয় ঘটনাৰ পুনৰাবৃত্তি নকৰিবৰ বাবে মিজোৰাম চৰকাৰক সকিয়নি প্ৰদান কৰাৰ লগতে ঘটনা সন্দৰ্ভত অসম তথা কেন্দ্ৰীয় চৰকাৰক তাৎক্ষণিক পদক্ষেপৰ লগতে হস্তক্ষেপৰ দাবী জনাইছে সংগঠনটোৱে। 25 তাৰিখে মিজোৰামৰ অসমৰ বৰ্ডাৰত যিটো মিজো পুলিচে যিটো আপোনাৰ কাৰ্য সংঘটিত কৰিলে, 7 জনকৈ অসমৰ জোৱানক আপোনাৰ মৃত্যুদণ্ড দিলে, এই ক্ষেত্ৰত অসম অনুসূচিত জাতি সমন্বয়ৰক্ষী উন্নয়ন সমিতিৰ তৰফৰ পৰা আমি প্ৰথমতে গৰিহণা দিছোঁ আৰু কণ্ডেম কৰিছোঁ। এইটো এটা সঁচাকৈ অতি দুৰ্ভাগ্যজনক কথা, যিটোৱে আজি গোটেই সমগ্ৰ ভাৰতবৰ্ষতে এই এটা আপোনাৰ এটা বিৰূপ প্ৰতিক্ৰিয়া আপোনাৰ হেৰি হৈছে, যিটোৱে আপোনাক অমানৱীয় আৰু অগণতান্ত্ৰিক আৰু এটা এটা বিভৎসকাণ্ড কৰিলে, যিটোক আমি আমাৰ সন্থাৰ তৰফৰ পৰা আমি সজোৰে আমি এইটো কণ্ডেম কৰিছোঁ। আৰু মিজো চৰকাৰৰ যিটো উচতনিত মই কথাটো ক'ব বিচাৰিছোঁ, যিহেতুকে মিজোৰ যিজন আপোনাৰ MP তেখেতে দেখকৈ তেখেতে কৈছে যে তেখেতে এতিয়া মাৰিছে আৰু তেওঁ মাৰিম বুলি, যিটো অসংবিধানিক আৰু যিটো আনপাৰ্লিয়ামেণ্ট এইটো ব্যৱহাৰ কৰিছে, গতিকে তেখেতক তৎক্ষণিকভাৱে তেওঁক এইটো গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁৰ ওপৰত ডিচিপ্লিন একশ্যন হ'ব লাগে। ৰাষ্ট্ৰদ্ৰোহত তেওঁক ৰাষ্ট্ৰদ্ৰোহৰ কাম কৰিছে, তেওঁক এই আইনত তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু অসমৰ যি 7 আপোনাৰ জোৱানক, তেখেতে নিৰীহ জোৱানক তেওঁলোকে মৃত্যুদণ্ড দিলে, তাৰ এটা উচিত তদন্ত হ'ব লাগিব আৰু তেওঁলোক আপোনাৰ
ৰাইজৰ আদালতত তেওঁলোকক আপোনাৰ শাস্তি তেওঁলোকৰ আপোনাৰ ওপৰত এটা বিচাৰ হ'ব লাগে। আৰু আমি অসমৰ তৰফৰ পৰা আমি এই কথাটো ক'ব বিচাৰিছোঁ যাতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তাৎক্ষণিকভাৱে যিটো পদক্ষেপ ল'লে এই পদক্ষেপটো আমি আদৰণি জনাইছোঁ। যিহেতুকে আজি বিগত সময়ছোৱাত মই দেখিবলৈ পাইছোঁ, আমি দেখিবলৈ পাইছোঁ কোনো এজন মুখ্যমন্ত্ৰীয়ে তেনেকুৱা ধৰণৰ ইঞ্চিডেণ্টবিলাক হ'লে তৎক্ষণিকভাৱে তাত গৈ তাৰমানে উপস্থিত হোৱা আমি দেখা নাই। কিন্তু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে লগে লগে পিছদিনাখন নিজে গৈ তাত উপস্থিত হৈছে, সহযোগিনী কৰিছে, মৃতকৰ পৰিয়ালত গৈছে, সমবেদনা কৰিছে, হস্পিটেলত গৈছে আৰু মৃতকক তেওঁ মাল্য প্ৰদানৰ দৰে আদি কাৰ্য তেওঁ কৰিছে। এই ক্ষেত্ৰত তেখেতৰ পদক্ষেপটো অতি আদৰণীয় আৰু প্ৰশংসনীয় হৈছে। কিন্তু আৰু তেখেতক আমি অনুৰোধ জনাব বিচাৰিছোঁ, তেখেতৰ জৰিয়তে আমি আজি এখন স্মাৰকপত্ৰ মুখ্যমন্ত্ৰীৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ আমি পঠিয়াম। ইয়াৰ ওপৰত তেখেতে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত তাৎক্ষণিকভাৱে ইয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আৰু এটা বিচাৰ পাবৰ কাৰণে তেখেতে আবেদন কৰিব লাগে। আৰু অন্যথা আজি অসমৰ ৰাইজ বহি আছে বুলি নাভাবিব। আমি এই ক্ষেত্ৰত যদি তেখেতসকলে আকৌ পুনৰাবৃত্তি তেওঁলোকে কৰে, এইটো পুনৰাবৃত্তি কৰিলে আমি কিন্তু সকীয়াই দিছোঁ ইয়াৰ পৰা, যাতে তেওঁলোকক এই ক্ষেত্ৰত আমি জনসাধাৰণে তেওঁলোকক আমি আমাৰ যিটো গণতান্ত্ৰিকভাৱে আমি কৰিবলগীয়া যিটো আন্দোলনকে আদি কৰি বা তেওঁলোকৰ আমি তেওঁলোকক আমি প্ৰতিহিত কৰিবৰ কাৰণে অন্য ধৰণৰ আমি ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম। ইফালে গোলাঘাটৰ লগতে লখিমপুৰ জিলাৰ অদ্যপৰিমিত কোভিড পৰিস্থিতিৰ সন্দৰ্ভতো সংগঠনটোৱে উদ্বিগ্নতা প্ৰকাশ কৰি জিলা দুখনৰ ফাটি হোৱা সৰ্বসাধাৰণ লোকসকলক চৰকাৰৰ তৰফৰ পৰা সাহায্য প্ৰদান কৰিবলৈ আহ্বান জনোৱাৰ লগতে কোভিড ভেকচিনৰ নাটনি দূৰ কৰি ঘৰে ঘৰে ভেকচিন দিয়াৰ ব্যৱস্থা কৰিবলৈ দাবী জনাইছে। বোকাখাট মুখ্যমন্ত্ৰী পৰিয়ালৰ আমাৰ অনুসূচিত জাতি সমন্বয় উন্নয়ন সমিতিৰ পৰা এখন স্মাৰ্ট পত্ৰ তেওঁক প্ৰেৰণ কৰা হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ, অসম চৰকাৰ। আৰু অসম চৰকাৰৰ আমি আমাৰ অসম অনুসূচিত জাতি উন্নয়নৰ পৰা এটাই আদৰণি জনাইছোঁ যে গোলাঘাট জিলাত এখন মহাচিকিৎসা বিদ্যালয় দিয়াৰ যিটো ঘোষণা কৰিলে সেইটো ঘোষণাক আমি আদৰণি জনাইছোঁ। তাৰ আদৰণিটোৰ লগতে আমি এটা দাবী জনাইছোঁ যে বোকাখাটৰ যি গোলাঘাট ডিষ্ট্ৰিক্টত যিখন অসম চিকিৎসা মহাবিদ্যালয় দিব বুলি ঘোষণা কৰা সেই চিকিৎসা বিদ্যালয়খন বোকাখাটত স্থাপন কৰিবৰ বাবে আমি আমাৰ স্মাৰ্ট পৰ্টত দাবী জনাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ। আৰু লগতে আমি আৰু এটা দাবী জনাইছোঁ যে গোলাঘাট জিলাখনৰ পৰা আমাৰ বোকাখাটত এখন জিলা গঠন দিবৰ বাবেই আমি মানে প্ৰস্তাৱ দিছোঁ। ইমেক্স বিউটি একাডেমি নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 98540-526-22 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.